তোমাৰে বা কোনো ৰেজু জুম্মুৰ দেজত প্ৰতি বছৰে অয় একান বৰ মেলা ৰাঙামাটিয়ে ইৰু বিজু মেলা ফেলান চেকে নানান জুম্মুৰ জাদৰ মানুহচুনি চাজি গুজি গঢ়ি এজন এই বজৰ 2012 চালত এপ্ৰিল মাজৰ 5 তাৰিখত এই দুখকে গঢ়ি দেখা যেল সে বিজু মেলাত চাংমাৰা যায়ো এল চাংমাউনৰ বুদ্ধ ধৰ্মৰ নো বজৰ ফালানা সমাজৰে দেখানা অলদে জুম্মু জাদৰ পৰিচয় দেনা মৰেকান সদা আগে দে এই দুখী ভিতিমিৰ চিগন চিগন জাদৰ আজল বেজালা নলদে যাতোন বল আগে থেমাৰা মাৰি গৰি নেই সমাজৰে দমেবাৰ চাই একদিন যদি অন্য জাদে চিৰেবো হাবি দে চেকে নিজৰ সমাজচু সেবাৰ মানুহচু নথান আমি যদি সমাজৰ গম চিন্দে ঘূৰি আমাৰতোন দৰা ধৈৰ্য্যে কৰি হাম গৰা ফুৰিব একো চাংমা নথেলে আৰু একগো থাৰ হামান গৰি ফাৰে ফাৰা গাই গাইলে নানান জাদৰ মানুহে হামেৰে বাক একত্তৰলে সাঞ্জেবা সৰিও মানুহে গণেবাৰ নচেবাক চেকে আমি বাজিব গম দিও Bijou, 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 bijou.